আজিৰ ভিডিঅ'টো কেনেধৰণৰ বা আপোনালোকে থামলীলাৰ টাইটেল দেখি নিশ্চয় সকলোৱে গম পালে হয় আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ গ্ৰেড ফ'ৰ যি পৰীক্ষা পাতিছিল সেই পৰীক্ষাত যিসকলে পাছ কৰিছিলে তেওঁলোকৰ অহা ডিচেম্বৰ মাহত আপোনালোকৰ পৰীক্ষা এটা হ'বলৈ গৈ আছে সেয়াও সকলোৱে জানে আপোনালোকে মৌখী পৰীক্ষা বা ভাইভা হ'বলৈ গৈ আছে চ' সেই ভাইবাত আপোনালোকৰ কেনেধৰণৰ প্ৰশ্ন আহিব বা কি আহিব আপোনালোকৰ তেনেধৰণৰ মই কেইটামান টিপছ আপোনালোকক আগতে কেইটামান ভিডিঅ' বনাই পিনি আপোনালোকক জনাইছিলোঁ যদি চোৱা নাই ভিডিঅ'টো আজি এই ভিডিঅ'টো ডেছক্ৰিপশ্যনত দি দিয়া হ'ব লিংক এটা আপোনালোকে চাব পাৰিব চ' আজি এই ভিডিঅ'টোত আপোনালোকৰ আপোনালোকৰ আৰু আটাইতকৈ প্ৰয়োজনীয় টিপছ কেইটামান আপোনালোকক ভাই ভাই দিবলৈ যাওঁতে সেই টিপছকেইটা আপোনালোকক জনাবলৈ গৈ আছো আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব ভিডিঅ'টো বহুত বেছি দীঘলীয়া নহয় আপোনালোকে যদি ভিডিঅ'টো শেষলৈকে নাযায় সকলোখিনি তথ্য গম নাপাব বা আপোনালোকে এইখিনি যদি সৰু সৰু টিপছ নাজানে আপোনালোকে যিমান প্ৰশ্নৰ উত্তৰ ভালকৈ দিলো আপোনালোকে পাছ কৰাৰ সম্ভাৱনাটো বহুতেই কম ছ' সেইবাবে ভিডিঅ'টো শেষলৈকে চাব যদি চাই ভাল পায় লাইক কমেণ্ট কৰিব আৰু যদি নতুনকৈ আহিছে মোৰ চেনেলটোলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বুলি আশা কৰিলোঁ আৰু যদি উপকৃত হৈছোঁ বুলি ভাবে তেনেহ'লে লগৰ আৰু এজনৰ লগত শ্বেয়াৰ কৰি দিব ভিডিঅ'টো তেনেহ'লে ব'লক প্ৰথম কথাটো হ'ল আপোনালোকৰ কি লাগিব আপোনালোকক আপোনালোকৰ কি লাগিব সদায় কনফিডেঞ্চ লেভেলটো লাগিব আপোনালোকৰ আপুনি যিকোনো এটা কাম কৰিবলৈ হ'লে আপোনালোকৰ কনফিডেঞ্চত আপোনালোকে আপোনালোক আপুনি কি কৰিব লাগিব যিকোনো এটা কাম আপোনালোকে ইণ্টাৰভিউ দিবলৈ যাওক বা কিবা কৰিবলৈ যাওক সদায় সেই কামটো কৰোঁতে আপোনালোকৰ কি লাগিব কনফিডেঞ্চ লাগিব কিন্তু অভাৰ কনফিডেঞ্চটো বেয়া আপোনালোকৰ কি লাগিব সদায় কনফিডেঞ্চটো লাগিব চ' সেইবাবে আপোনালোকে সদায় আপোনালোকে এতিয়া যদি আপোনালোকে এতিয়া আপোনাৰ ৰুল নম্বৰ মতাৰ লগে লগে আপোনালৈ আপুনি

কিন্তু এনেকুৱা হয় এতিয়া আমাক দুজন এক্সামিনাৰ প্ৰশ্ন এটা সুধিছে আমি কি কৰোঁ কেতিয়াবা আমি সদায় মেক্সিমামেই সেইটো ভুল কৰোঁ যিজনে প্ৰশ্নটো সুধিছে নিৰ্দিষ্ট কৰি সেইজনকে উত্তৰটো দিওঁ চকুত চকুত হৈ কেতিয়াবা আমি চকুলো নাচাওঁ তেনেকুৱা ঠিক কৰিলে আপোনালোকে সদায় আপোনালোকে তেনেকুৱা নম্বৰ কম পোৱাটো হ'বই খাটাং আপোনালোকে কি কৰিব যদি দুজন এক্সামিনাৰ থাকে আপুনি দুইজনলৈ চাই পিনি চকুত চকুত হৈ পিনি আপুনি প্ৰশ্নটো ক'বলৈ চেষ্টা কৰিব যিমান পাৰে যিটো প্ৰশ্ন সোধে আপুনি যদি প্ৰশ্নটো উত্তৰ জানে ভালদৰে ক'ব আৰু যদি নেজানে নাজানো বুলি কৈ দিব আৰু সদায় আই কণ্টেক্টটো ৰাখিবই আপুনি যদি আই কণ্টেক্টটো নাৰাখে আপুনি যিমানেই প্ৰশ্নটো উত্তৰ হোৱাৰ দৰে দিয়ক কিয় আপুনি নম্বৰ কেতিয়াও নাপায় চ' আপুনি আই কণ্টেক্টটো ৰখা অতি জৰুৰী নেক্সট আহিলে আমাৰ তিনি নম্বৰতে মই লৈ আহিছোঁ যে আপোনালোকে যি যেতিয়া পৰীক্ষাটো দিবৰ বাবে বা পৰীক্ষা দিছিলে আপোনালোকে যিবিলাক ডকুমেণ্ট দিছিলে ডকুমেণ্ট যি দিছিলে আপোনালোকে সেই ডকুমেণ্টবিলাক আপোনালোকে আৰু এটা কথা এম আই এলত ৰাখিব

আনকালে আপুনি যদি নিজৰ মাৰ্কশ্বিটখনৰ কথাই নাজানে কিমান পাইছিলে তেতিয়া হয়তো আপোনাৰ নম্বৰ কাট খাবও পাৰে সেইকাৰণে আপোনালোকে ডকুমেণ্ট লগত নিব আৰু যিবিলাক তথ্য দিছিলে ফৰ্ম ফিল আপ কৰোঁতে আপোনালোকে পৰীক্ষাটো দিবৰ কাৰণে সকলোবিলাক লৈ যাব আৰু মই ক'লোৱেই মেট্ৰিকৰ যদি হয় আপোনালোকে মাৰ্কশ্বীটৰ নম্বৰবিলাক ভালকৈ মনত ৰাখিব হাই ছেকেণ্ডেৰী হ'লে হাই ছেকেণ্ডেৰী ত' আমাৰ ডকুমেণ্ট লগত নিয়াটো হৈ গ'ল আপোনালোকে এতিয়া নেক্সট আহিলে গ্ৰুমিং গ্ৰুমিংটো কি হয় আমাৰ কিছুমানে আমি ইমান গ্ৰুমিংটোৰ ওপৰত ধ্যান নিদিওঁ বস্তুটো ইমান ইজি বুলি ভাবোঁ গ্ৰুমিংটোৰ ওপৰত সদায় ধ্যান দিব লাগে কথাটো হ'ল এনেকুৱা ধৰণৰ আমি যদি কিবা এটা দোকান গেলামালৰ দোকান এখনলৈ যেনেকৈ যাওঁ একদম জডলামাল লাগে হাফ পেণ্টা পিন্ধি গ'লোঁ তেনেকুৱা যদি আপুনি জীন টাইট জীনছ বা কিবাকিবি তেনেকুৱা ধৰণৰ পিন্ধি যায় আপোনাৰ তেতিয়া নম্বৰ কাঠ খোৱাটো সম্ভাৱনা বেছি থাকে সদায় গ্ৰোমিংটোৰ ওপৰত আপুনি মন ধ্যান দিব আপোনাৰটো যদি দাঢ়ি চুলি দীঘলে থাকে চুলি আপোনালোকে কাটি ভালকৈ পৰিপাটিকৈ যাব ফৰ্মেলকৈ যাব আপোনালোকে ফৰ্মেল পেণ্ট চোলা পিন্ধি যাব যদি মহিলাসকল যায় সদায় তেনেকুৱা ধৰণৰ মেখেলা চাদৰ পিন্ধি গ'লে বেছি ভাল বুলি মই ভাবোঁ সদায় গ্ৰুমিঙটোৰ ওপৰত আপোনালোকে ধ্যান দিব